বিদ্যুৎ বিল পরিশোধ নকৰা গ্ৰাহকৰ বিৰুদ্ধে কঠোৰ শক্তি বিভাগ। একৰ পৰা দহ জুলাইলৈ বিল পৰিশোধ নকৰা গ্ৰাহকৰ বিৰুদ্ধে অভিযান। বিদ্যুৎ কৰ্তন কৰা হ'ব দীৰ্ঘদিন বিল নিদিয়া গ্ৰাহকৰ। এক তাৰিখৰ পৰা অহা দহ তাৰিখলৈকে গোটেই অসম মেচিভ ডিছকানেকশ্যন ড্ৰাইভ আৰম্ভ হ'ব। তাৰ কাৰণে আৰক্ষী বিভাগৰ লগত আমাৰ সভা হ'ব বিদ্যুৎ বিভাগৰ, আৰু সেই সভাত সিদ্ধান্ত হ'ব আৰু সকলো স্থানত দীৰ্ঘদিন ধৰি বিদ্যুৎ মাচুল পৰিশোধ নকৰা লোকসকলৰ ঘৰত ডিছকানেকশ্যন ড্ৰাইভ মেচিভলি এক তাৰিখৰ পৰা দহ তাৰিখলৈকে আমি চলাম। শক্তি মন্ত্রী বিমল বৰাই জনোৱা মতে মাহটোৰ শেষ দিনটোতো প্ৰায় পঞ্চাশ শতাংশ গ্ৰাহকে বিল পৰিশোধ কৰিবলৈ বাকী আছে। যোৱা এটা মাহত বিভাগটোৰ ৰাজহ প্ৰায় ডেৰশ কোটি বৃদ্ধি পোৱা বুলি প্ৰকাশ কৰে মন্ত্ৰীজনে। সাত কোটি যিটো টাৰ্গেট আমি ওচৰাচুৰি গৈ পাব পাৰোঁ বা আমি এক্সিডো হ'ব পাৰোঁ, কিন্তু যোৱা মাহত একত্ৰিশ মাৰ্চ মেলৈকে আমাৰ এটা মাহত আমাৰ সংগ্ৰহ হৈছে তিনিশ সাতত্ৰিছ কোটি। গতিকে যদি নিষ্ঠা সহকাৰে সকলোৱে কাম কাজখিনি আমি আগুৱাই লৈ যাওঁ, এই কোম্পানী কেতিয়াও লোকচানৰ সন্মুখীন নহয়। ফলিত যি আমাৰ ব্যৱস্থাৰ অধীনত যি নীতি নিয়ম আছে, সেই নীতি নিয়ম অনুসৰি ডিছকানেকশ্যন কৰা যায়, তেওঁলোকক জাননী দিয়া যায়, তাৰ ওপৰত তেওঁলোকক পেনাল্টি ইম্পোজ কৰা যায়। কিন্তু তেখেতলোকৰ সমস্যা হয়, কাৰণ মাহে মাহে যদি বিল পেণ্ডিং হৈ গৈ থাকে সংখ্যাটো বাঢ়ি গৈ থাকে। তেষষ্টি লাখ গ্ৰাহকৰ ডেটাবেছ বনোৱাৰ বাবে সবিশেষ বিচাৰিছে বিভাগে। আধাৰ নম্বৰ নিদিলে সংযোগ কৰ্তন নহয়, গ্ৰাহকক আশ্বস্ত কৰিলে শক্তি মন্ত্ৰীয়ে। আমি যদি আছে আমাক জনাবৰ কাৰণে দিছোঁ, কাৰণ আধাৰ কাৰ্ডটো আৰু যাৰ নাই তেওঁৰ লাইনটো নাথাকিব এনেকুৱা হ'বই নহয়। বিৰাজনলিষ্ট প্ৰদীপ বৰ্মনৰ সৈতে মাধৱ দাসৰ ৰিপৰ্ট DY365।